এয়া আকাশবাণী গুৱাহাটী সন্ধিয়া আঞ্চলিক বাতৰি পঢ়িছো কুমাৰ ডেভিড দাসে আৰু মোৰ সৈতে আছে তানুইতা ভৰদ্বাজ। এতিয়াৰ প্ৰধান বাতৰিসমূহত আছে, কলকাতাৰ পৰা ম্যানমাৰৰ চিটুৱে বন্দৰলৈ মালবাহী জাহাজ চলাচলে উত্তৰ পূবৰ বাবে নতুন আশাৰ বতৰা কঢ়িয়াই আনিছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ত প্ৰকাশ। মণিপুৰৰ মোৰে আৰু কাংপকপি এলেকাত পৰিস্থিতি ক্ৰমাৎ সুস্থিৰ, জনসাধাৰণৰ সহায়ৰ বাবে হেল্পলাইন নম্বৰ মুকলি। চৰকাৰী ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণে ৰাজ্যৰ কাৰিকৰী আৰু বৃত্তিমূলক শিক্ষালৈ ইতিবাচক পৰিৱৰ্তন আনিব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ আশা প্ৰকাশ। এছিয়া কাপ আৰ্চাৰীত অসমৰ জয়ন্ত তালুকদাৰে প্ৰতিনিধিত্ব কৰা ভাৰতীয় পুৰুষ দলৰ সোণৰ পদক জয়। আৰু আই পি এলত আজি জয়পুৰত হ'বলগীয়া খেলত গুজৰাট টাইটানছ ৰাজস্থান ৰয়েলছৰ মুখামুখি। কলকাতাৰ পৰা ম্যানমাৰৰ চিটুৱে বন্দৰলৈ মালবাহী জাহাজ চলাচলে উত্তৰ পূব ভাৰতৰ বাবে নতুন আশাৰ বতৰা কঢ়িয়াই আনিছে বুলি কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ত আজি প্ৰকাশ কৰিছে। এখন সংবাদমেলত কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীসোণোৱালে কয় যে এই জল পৰিবহণ ব্যৱস্থাই উত্তৰ পূবৰ অৰ্থনীতিত নৱজাগৰণৰ সূচনা কৰিব। কলকাতাৰ শ্যামাপ্ৰসাদ মুখাৰ্জী বন্দৰৰ পৰা ম্যানমাৰৰ চিটুৱে বন্দৰৰ মাজত মালবাহী জাহাজ চলাচল আৰম্ভ হোৱাৰ লগে লগে আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক সাগৰীয় পথসমূহলৈ প্ৰৱেশাধিকাৰ শক্তিশালী কৰাৰ দিশত উত্তৰ পূবে সোণালী সুযোগ লাভ কৰিছে বুলিও কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। উল্লেখযোগ্য যে কালি যাত্ৰা আৰম্ভ কৰা এম ভি আই টি টি লায়ন জাহাজখন অহা 9 মে'ত চিটুৱে বন্দৰত প্ৰৱেশ কৰিব। সেইদিনা ম্যানমাৰ চৰকাৰৰ আমন্ত্ৰণ মৰ্মে কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীসোণোৱাল চিটুৱে বন্দৰত উপস্থিত থাকিব। মুঠ 20,000 বেগ চিমেণ্ট কঢ়িয়াই নিয়া মালবাহী জাহাজখনে উত্তৰ পূবৰ জল পৰিবহণ ব্যৱস্থাত সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব বুলিও তেওঁ মন্তব্য কৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লগতে কয় যে চিটুৱে বন্দৰলৈ মালবাহী জাহাজৰ চলাচলে মিজোৰাম আৰু ত্ৰিপুৰাক বিশেষভাৱে লাভান্বিত কৰিব। শ্ৰীসোণোৱালে কয় যে চিটুৱে বন্দৰে উত্তৰ পূৰ্বাঞ্চলকে ধৰি দক্ষিণ পূব এছিয়াৰ সমৃদ্ধি আৰু অৰ্থনৈতিক বিকাশৰ বাবে বিশাল সম্ভাৱনাৰ সূচনা কৰিছে। এই সন্দৰ্ভত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এইদৰে কয়। ম্যানমাৰৰ সৈতে জলপথেদি চি ৰোডৰ যি ইনলেণ্ড ৱাটাৰৱেজৰ যোগেদি কেনেধৰণে যাতায়াতৰ যোগাযোগ সম্ভৱ কৰি তুলিলে আপোনালোকে নিজেই দেখিছে। কলকাতাত থকা শ্যামাপ্ৰসাদ মুখাৰ্জী পৰ্ট অথৰিটিৰ পৰা এখন জাহাজ, মালবাহী জাহাজ ম্যানমাৰৰ ৰাখিন ষ্টেটৰ অৱস্থিত চিটুৱে পৰ্টলৈ গতি কৰিছে আৰু এই জাহাজখন ৰিচিভ কৰিবৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিৰ্দেশত ময়ো অহা 9 তাৰিখে ম্যানমাৰলৈ যাম আৰু ম্যানমাৰ চৰকাৰৰ মন্ত্ৰীৰ লগতে প্ৰশাসনিক বিষয়াসকলৰ সৈতে আলাপ আলোচনাত মিলিত হ'ম। আমাৰ লক্ষ্য হৈছে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিখিনি কাম তেখেতে হাতত লৈছে সেই কাম যাতে তৃণমূল পৰ্যায়ত সফল ৰূপ দিব পাৰি, তাৰ কাৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ আখৰে আখৰে পালন কৰা। গতিকে এইটো উত্তৰ পূৰ্বাঞ্চলৰ বাবে অত্যন্ত শুভ বতৰা, কাৰণ চিটুৱে পৰ্ট খোলাৰ লগে লগে চুবুৰীয়া আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য মিজোৰাম, ত্ৰিপুৰা ভাবিব নোৱাৰাকৈ লাভান্বিত হ'ব। কাৰণ কলকাতাৰ পৰা আমি হিচাপ কৰি চাইছোঁ যেতিয়া 1500 কিলোমিটাৰ ৰাস্তাৰে ট্ৰাকেৰে যেতিয়া কোনোবা সামগ্ৰী মিজোৰামলৈ কঢ়িয়াই দিব লগা হয় তেতিয়া পাৰ কেজিত 15 টকাৰ পৰা 20 টকা লাগে খৰচ। এতিয়া জলপথেদি যাত্ৰা কৰিলে কেৱল 5 টকাতে গন্তব্য স্থানলৈ বিভিন্ন সামগ্ৰী কঢ়িয়াই নিব পৰা যাব। গতিকে বাংলাদেশ, ম্যানমাৰৰ এই পৰ্টসমূহৰ আজি লগত আমাৰ যিটো যোগাযোগ ব্যৱস্থা সবল ৰূপত গঢ় দিয়াৰ বাবে আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাক এটা সুবৰ্ণ সুযোগ দিছে। কেৱল ভাৰতবৰ্ষৰ ভিতৰতে নহয় যে বিদেশৰ বিভিন্ন ৰাষ্ট্ৰলৈ আমি উৎপাদন কৰা সামগ্ৰীসমূহ কম পইচাত, লজিষ্টিক কষ্ট আৰু ট্ৰান্সপৰ্টেশ্যন কষ্ট এইবিলাক কম পইচাত আমি আমাৰ আমদানি ৰপ্তানিৰ ব্যৱসায় বাণিজ্য আমি ক্ষিপ্ৰ গতিত আগুৱাই নিব পাৰোঁ। সংবাদমেলত শ্ৰীসোণোৱালে লগতে কয় যে উত্তৰ পূবৰ ক্ষিপ্ৰ উন্নয়নৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিভিন্ন নীতি, আঁচনি, কাৰ্যসূচী আৰু প্ৰকল্প সময়মতে সম্পূৰ্ণ কৰি তোলাত গুৰুত্ব আৰোপ কৰিছে। প্ৰধানমন্ত্ৰী মোদীৰ বলিষ্ঠ নেতৃত্বত বিগত 9 বছৰ উত্তৰ পূবৰ উন্নয়ন হোৱা বুলিও কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। আজিৰ সংবাদমেলত কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলীও উপস্থিত আছিল। মণিপুৰত শেহতীয়াকৈ পৰিস্থিতি নিয়ন্ত্ৰণ হৈছে বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে। বিশেষকৈ মোৰে আৰু কাংপকপি এলেকাত পৰিস্থিতি ক্ৰমাৎ সুস্থিৰ হৈছে। অৱশ্যে অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ নহ'বৰ বাবে ৰাজ্যখনত সেনাবাহিনীৰ অতিৰিক্ত গোট মোতায়েন কৰা হৈছে। জনসাধাৰণৰ সুবিধাৰ বাবে 2টাকৈ হেল্পলাইন নম্বৰো মুকলি কৰা হৈছে। 24 ঘণ্টাই উপলব্ধ থাকিবলগীয়া নম্বৰ 2টা হৈছে
03-8662-49122 আৰু 87989-59257। ইপিনে নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিউৰিঅ'ই মণিপুৰৰ জনসাধাৰণক শান্তি আৰু সম্প্ৰীতি বজাই ৰাখিবলৈ আহ্বান জনাইছে। এটা টুইটৰ জৰিয়তে মুখ্যমন্ত্ৰীগৰাকীয়ে মণিপুৰত সংঘটিত ঘটনাৰ বাবে তেওঁ গভীৰভাৱে চিন্তিত হোৱা বুলি প্ৰকাশ কৰি শান্তি আৰু সম্প্ৰীতি বজাই ৰাখিবলৈ মণিপুৰৰ জনসাধাৰণলৈ আহ্বান জনায়। আনহাতে উপ মুখ্যমন্ত্ৰী ৱাই পেট্টনে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ সৈতে টেলিফোনিক বাৰ্তালাপত মিলিত হৈ মণিপুৰত থকা নাগালেণ্ডৰ ছাত্ৰ ছাত্ৰী, কৰ্মচাৰী, ৰোগী তথা ব্যৱসায়ীসকলৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ অনুৰোধ জনায়। মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কোনোধৰণৰ অবাঞ্ছিত ঘটনা নোহোৱাটো সুনিশ্চিত কৰিবলৈ তেওঁৰ কাৰ্যালয় নাগালেণ্ড চৰকাৰৰ সৈতে যোগাযোগ ৰাখিব। অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু ডাঃ ৰণোজ পেগুৰ উপস্থিতিত গুৱাহাটীৰ কাহিলিপাৰাত অৱস্থিত সৰ্বশিক্ষা অভিযানৰ কাৰ্যালয়ৰ সভাগৃহত আজি এখন বিশেষ বৈঠক অনুষ্ঠিত হয়। বৈঠকখনত টাটা টেকনলজিছ লিমিটেডৰ সহযোগত অসমৰ 22খন চৰকাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠান তথা 39খন চৰকাৰী ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণৰ শেহতীয়া অৱস্থান সন্দৰ্ভত আলোচনা কৰা হয়। বৈঠকত লগতে বিভিন্ন প্ৰতিষ্ঠানসমূহত অত্যাধুনিক আদৰ্শ কেৰিয়াৰ কেন্দ্ৰ আৰু কৰ্মশালা স্থাপনৰ উপৰি পাঠ্যক্ৰমৰ অগ্ৰগতিৰো খতিয়ান লোৱা হয়। মন্ত্ৰী দুগৰাকীয়ে আশা প্ৰকাশ কৰি যে ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণে ৰাজ্যৰ কাৰিকৰী আৰু বৃত্তিমূলক শিক্ষাৰ ক্ষেত্ৰত ইতিবাচক পৰিৱৰ্তনৰ সূচনা কৰিব। সহস্ৰাধিক শিক্ষাৰ্থীয়ে একেলগে বিশ্বমানৰ প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ প্ৰয়োজন হোৱা ক্ষেত্ৰত তথা অন্যান্য দিশত আগবঢ়োৱা সহযোগিতাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক এই বৈঠকতেই ধন্যবাদ জ্ঞাপন কৰা হয়। তদুপৰি অসমৰ যুৱক যুৱতীসকলক ডিজিটীয় শিক্ষাৰে শিক্ষিত কৰিবলৈ মাইক্ৰ'ছফ্ট তথা গুগলৰ সৈতে ASDM আৰু ASU-ৰ মাজত স্বাক্ষৰিত বুজাবুজিৰ চুক্তিৰ অগ্ৰগতি সন্দৰ্ভতো আজিৰ বৈঠকত আলোচনা কৰা হয়। লগতে সজাগতা সৃষ্টিৰ বিশেষ কাৰ্যসূচী দক্ষতা যাত্ৰাৰ বিষয়টোৱেও বৈঠকত স্থান লাভ কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি কৰ্ণাটকত বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। তিনিদিনীয়া ভ্ৰমণকালত শ্ৰীমোদীয়ে ৰাজ্যখনত 6খন সভাত অংশগ্ৰহণ কৰাৰ লগতে 2টা বৃহৎ ৰোড শ্বত অংশগ্ৰহণ কৰিব। প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি ৰাজ্যখনত উপস্থিত হোৱাৰ পাছত বেল্লেৰী আৰু টুমকুৰুত 2খনকৈ জনসভা সম্বোধন কৰে। কাইলৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু 17টা বিধানসভা সমষ্টি সামৰি বেংগালুৰুত আয়োজিত বৃহৎ ৰোড শ্বত অংশগ্ৰহণ কৰিব। ইপিনে অসমৰ মুখ্যমন্ত্ৰী তথা বিজেপিৰ জ্যেষ্ঠ নেতা ডঃ হিমন্ত বিশ্ব শৰ্মাইও আজি কৰ্ণাটকত দলীয় প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে। আনহাতে কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী ছোনিয়া গান্ধীয়ে কাইলৈ হুববালিত এখন জনসভা সম্বোধন কৰিব। উত্তৰ পূৰ্বাঞ্চলৰ পৰম্পৰাগত থলুৱা খেল ধেমালি আৰু কৃষ্টি সংস্কৃতিৰ বৰ্ণাঢ্য প্ৰদৰ্শনেৰে ডিব্ৰুগড় জিলাৰ টিংখাঙত ৰঙালী টিংখাং 2023 উৎসৱ অনুষ্ঠিত হৈছে। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত আয়োজিত এই উৎসৱৰ আজি দ্বিতীয় দিনা বিভিন্ন বাৰেৰহণীয়া কাৰ্যসূচীৰ লগতে মননশীল আলোচনা অনুষ্ঠিত হয়। উল্লেখযোগ্য যে টিংখাঙৰ লেঙেৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত আয়োজিত এই অনুষ্ঠানত উত্তৰ পূৰ্বাঞ্চলৰ থলুৱা খাদ্য, বস্ত্ৰ আৰু হস্তশিল্পৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহৰ কেইবাটাও সাংস্কৃতিক দলে স্বকীয় অনুষ্ঠান পৰিৱেশন কৰে। এই অনুষ্ঠানৰ জৰিয়তে সামাজিক বিনিময়, সাংস্কৃতিক আৰু জনগোষ্ঠীয় বান্ধোন শক্তিশালী হোৱাৰ লগতে বিভিন্ন জনগোষ্ঠীৰ মাজত পাৰস্পৰিক বুজাপৰা বৃদ্ধি পাব বুলি সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই আশা প্ৰকাশ কৰিছে। ৰাজ্য চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে পাঠশালাত অমৃত বজালী নামৰ বিশুদ্ধ পানী যোগানৰ এটা প্ৰকল্প উদ্বোধন কৰে। পাঠশালা পৌৰসভাই স্থাপন কৰা এই প্ৰকল্পটোৰ পৰা জনসাধাৰণে প্ৰয়োজনীয় পানী ক্ৰয় কৰিব পাৰিব। প্ৰকল্প উদ্বোধন কৰি মন্ত্ৰী শ্ৰীদাসে কয় যে নাগৰিকৰ বাবে সৰ্বোচ্চ সুবিধা প্ৰদানৰ প্ৰতি বৰ্তমানৰ ৰাজ্য চৰকাৰ দায়বদ্ধ। ৰাজ্য চৰকাৰে পৌৰসভাসমূহক আত্মনিৰ্ভৰশীল কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা বুলিও তেওঁ প্ৰকাশ কৰে। সন্ধিয়া আঞ্চলিক বাতৰিৰ পৰৱৰ্তী অংশ শুনক তন্বিতা ভৰদ্বাজৰ পৰা। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আজি জনতা ভৱনৰ বিভাগীয় কাৰ্যালয়ত কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠকত ভাগ লয়। ইয়াৰে এখন বৈঠকত মন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ পাণ্ডু এলেকাৰ পানীৰ সমস্যাক লৈ আলোচনা কৰে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত পাণ্ডু অঞ্চলত চলি থকা পানী যোগান আঁচনিৰ কামৰ খতিয়ান লৈ মন্ত্ৰীগৰাকীয়ে কয় যে আঁচনিখনৰ কাম সম্পূৰ্ণ হলে অঞ্চলটোৰ দীৰ্ঘদিনীয়া পানীৰ সমস্যা বহু পৰিমাণে লাঘৱ হ'ব। লগতে নিৰ্দিষ্ট সময়ৰ ভিতৰত প্ৰকল্পটোৰ কাম সম্পূৰ্ণ কৰিবলৈ মন্ত্ৰীগৰাকীয়ে বিষয়াসকলক নিৰ্দেশ দিয়ে। আনহাতে আজি বিয়লিৰ ভাগত অনুষ্ঠিত আন এখন বৈঠকত মন্ত্ৰীগৰাকীয়ে নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ আন্তঃগাঁথনি তথা অন্যান্য সমস্যাসমূহক লৈ আলোচনাত মিলিত হয়। সভাত নলবাৰীৰ পূৰ্বৰ শ্বহীদ মুকুন্দ কাকতীয় অসামৰিক চিকিৎসালয়ৰ চৌহদত স্থাপন কৰিবলৈ ওলোৱা কৰ্কট চিকিৎসালয়খনৰ নিৰ্মাণ কাৰ্যৰ প্ৰস্তুতিক লৈও আলোচনা কৰা হয়।
অসম চৰকাৰ আৰু টাটা ট্ৰাষ্টৰ যৌথ উদ্যোগত গঠিত আসাম কেয়াৰ ফাউণ্ডেশ্যনৰ অধীনত নিৰ্মাণ হ'বলগীয়া চিকিৎসালয়খনৰ জৰিয়তে নলবাৰীত কৰ্কট ৰোগৰ উন্নত চিকিৎসা উপলব্ধ হ'ব আৰু সৰ্বাত্মক এনে উন্নয়নৰ যোগেদি জিলাখন স্বাস্থ্যখণ্ডত দৃষ্টান্তমূলকভাৱে আগবাঢ়ি যাব বুলি মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। কৃষিমন্ত্ৰী অতুল বৰাই কাছাৰ জিলাৰ শিলচৰত আজি বৰাক উপত্যকাৰ তিনিওখন জিলাত ৰূপায়ণ হৈ থকা বিভিন্ন আঁচনিৰ পৰ্যালোচনা কৰাৰ লগতে বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয়। কৃষিমন্ত্ৰী শ্ৰীবৰাই বিধায়কদ্বয় মিহিৰ কান্তি সোম আৰু দীপায়ন চক্ৰৱৰ্তীৰ উপস্থিতিত কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জৰ কৃষি, পশুপালন আৰু পশু চিকিৎসা, দুগ্ধ উন্নয়ন, সীমান্ত সুৰক্ষা, উন্নয়ন বিভাগৰ বিষয়াসকলৰ সৈতে পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰে। বৈঠকত বৰাক উপত্যকাৰ তিনিখন জিলাৰ বিভিন্ন কল্যাণকামী আঁচনিৰ সাম্প্ৰতিক ৰূপায়ণ সন্দৰ্ভতো বিস্তৃতভাৱে আলোচনা কৰা হয়। পশুপালন আৰু পশু চিকিৎসা বিভাগৰ অধীনত চলি থকা পশু টীকাকৰণ অভিযানৰ শেহতীয়া স্থিতি, পশু চিকিৎসাজনিত ঔষধৰ যোগান, গৰু মহৰ কৃত্ৰিম প্ৰজনন আদি বিষয়সমূহ বৈঠকত আলোচনা কৰা হয়। কৃষকৰ সুবিধাৰ বাবে বিভাগীয় কামসমূহ ক্ষিপ্ৰতাৰে সম্পন্ন কৰিবলৈ পশুপালন আৰু পশু চিকিৎসা বিভাগ, দুগ্ধ উন্নয়ন বিভাগৰ সংশ্লিষ্ট বিষয়াসকলক মন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিয়ে। মন্ত্ৰীগৰাকীয়ে বৰাক উপত্যকাত দুগ্ধ খণ্ডৰ শেহতীয়া উন্নয়নমূলক কাম কাজৰো খতিয়ান লয়। মুখ্যমন্ত্ৰীৰ অনিৰ্ধাৰিত পুঁজিৰ অধীনত 1 কোটি টকা ব্যয় সাপেক্ষে কলিয়াবৰৰ সোণাৰী গাঁৱত নিৰ্মাণ হ'বলগীয়া বদলা পদ্মৱতা কলাক্ষেত্ৰৰ আজি আধাৰশিলা স্থাপন কৰা হয়। ৰাজ্য চৰকাৰৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে প্ৰস্তাৱিত এই কলাক্ষেত্ৰৰ আধাৰশিলা স্থাপন কৰে। এই অনুষ্ঠানত মাজুলীৰ উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী আৰু ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ অধ্যক্ষ কুমুদ কছাৰী উপস্থিত থাকে। দক্ষিণ আফ্ৰিকাৰ দেশ ঘানাৰ এটা ছজনীয়া প্ৰতিনিধি দলে আজি বৰপেটা জিলাৰ কেইবাটাও বাঁহ বেতৰ ক্ষুদ্ৰ উদ্যোগ পৰিদৰ্শন কৰে। অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনৰ চকচকা আৰু বৰপেটা উন্নয়ন খণ্ডৰ ৰায়পুৰ আৰু হাজিপাৰত থকা ক্ষুদ্ৰ উদ্যোগকেইটা পৰিদৰ্শন কৰি প্ৰতিনিধি দলটোৱে উদ্যোগীসকলৰ সৈতে মত বিনিময় কৰে। কেন্দ্ৰীয় যুৱ পৰিক্ৰমা আৰু ক্ৰীড়া দপ্তৰৰ মন্ত্ৰী অনুৰাগ সিং ঠাকুৰে আজি লক্ষ্ণৌৰ গোমটি নগৰৰ ইন্দিৰা গান্ধী প্ৰতিষ্ঠানত খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহোৎসৱৰ লগো, জাৰ্চি, শুভংকৰ, শিখা আৰু সংগীত মুকলি কৰে। খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহোৎসৱৰ তৃতীয় সংস্কৰণ 23 মেৰ পৰা 3 জুনলৈ অনুষ্ঠিত হ'ব। অহা 25 মেত লক্ষ্ণৌৰ বাবু বানাৰসী বিশ্ববিদ্যালয়ত প্ৰতিযোগিতাৰ উদ্বোধনী অনুষ্ঠানৰ আয়োজন কৰা হ'ব। প্ৰতিযোগিতাৰ এই সংস্কৰণত বিশ্বৰ বিভিন্ন প্ৰান্তৰ 200খনতকৈ অধিক বিশ্ববিদ্যালয়ৰ 4,700গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰাৰ কথা। এই সংস্কৰণত 21টাকৈ শিতানত খেলসমূহ অনুষ্ঠিত হ'ব। বিশ্ববিদ্যালয় ক্ৰীড়া ইতিহাসত এতিয়ালৈ এই সংখ্যা সৰ্বাধিক বুলি তথ্যত প্ৰকাশ পাইছে। খেলসমূহ উত্তৰ প্ৰদেশৰ ৰাজধানী লক্ষ্ণৌৰ লগতে বাৰাণসী, নয়ডা আৰু গোৰখপুৰত অনুষ্ঠিত হ'ব। নতুন দিল্লীৰ ডাক্তৰ কাৰ্ণি সিং শ্বুটিং ৰেঞ্জত শ্বুটিং প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। এই ক্ৰীড়া মহোৎসৱত প্ৰথমবাৰৰ বাবে নাও খেল অনুষ্ঠিত হ'ব বুলি জানিব পৰা গৈছে। তদুপৰি মলখম আৰু যোগাসনা শীৰ্ষক দুবিধ থলুৱা ক্ৰীড়াকো কৰ্ণাটকত অনুষ্ঠিত বিগত সংস্কৰণৰ দৰে এইবেলি ক্ৰীড়া মহোৎসৱৰ অন্তৰ্ভুক্ত কৰা হৈছে। ভাৰতৰ পুৰুষ আৰ্চাৰী দলে টাস্কেণ্টত অনুষ্ঠিত এছিয়া কাপত সোণৰ পদক অৰ্জন কৰিছে। ফাইনেলত ভাৰতীয় দলটোৱে চীনক পৰাস্ত কৰে। উল্লেখযোগ্য যে স্বৰ্ণ পদক জয় কৰা ভাৰতীয় দলটোৱে অসমৰ জয়ন্ত তালুকদাৰো আছে। IPL ক্ৰিকেট প্ৰতিযোগিতাৰ জয়পুৰৰ ছাৱাই মনসিং ষ্টেডিয়ামত আজি হ'বলগীয়া এখন খেলত গুজৰাট টাইটানছ ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন সন্ধিয়া 7:30 বজাত অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে গুজৰাট টাইটানছে মুঠ 9খন খেলত 12 পইণ্ট অৰ্জনেৰে তালিকাত শীৰ্ষস্থান অব্যাহত ৰাখিছে। কলকাতাৰ পৰা ম্যানমাৰৰ ছিটৱে বন্দৰলৈ মালবাহী জাহাজ চলাচলে উত্তৰ পূবৰ বাবে নতুন আশাৰ বতৰা কঢ়িয়াই আনিছে বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ডিব্ৰুগড়ত প্ৰকাশ। মণিপুৰৰ মৰে আৰু কাংপকপি এলেকাত পৰিস্থিতি ক্ৰমাৎ সুস্থিৰ, জনসাধাৰণৰ সহায়ৰ বাবে হেল্পলাইন নম্বৰ মুকলি। চৰকাৰী ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানসমূহক উৎকৰ্ষ কেন্দ্ৰলৈ উন্নীতকৰণে ৰাজ্যৰ কাৰিকৰী আৰু বৃত্তিমূলক শিক্ষালৈ ইতিবাচক পৰিৱৰ্তন আনিব বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ আশা প্ৰকাশ। এছিয়া কাপ আৰ্চাৰীত অসমৰ জয়ন্ত তালুকদাৰে প্ৰতিনিধিত্ব কৰা ভাৰতীয় পুৰুষ দলৰ সোণৰ পদক জয় আৰু IPLত আজি জয়পুৰত হ'বলগীয়া খেলত গুজৰাট টাইটানছ ৰাজস্থান ৰয়েলছৰ মুখামুখি। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।